ছাৰ এই অবাস্তৱ সপোনৰ পিছত দৌৰি কি লাভ আছে সমাজখনৰ অশান্তিহে হ'ব এই বাবুৰ নিচিনা সৰু ল'ৰাটোৰ চকুত চকু পানী ওলাইছে তেনেহ'লে কি দৰকাৰ ছাৰ এই সপোনৰ পিছত দৌৰাৰ খোৱা মোৰ বিশ্বাস এদিন সকলো ঠিক হ'ব তেওঁলোকেও অনুভৱ কৰিব তেওঁলোক দেশখনৰ পৰা ৰাজ্যখনৰ পৰা বিচ্ছিন্ন নহয় আমাৰ দেশ মাতৃক অধিক শক্তিশালী কৰিব জয় হিন্দ ছাৰ যাবনে ব'লা ব'লা বিশ্বত জিলিকি থাকক ভাৰত মাতা সকলোকে জনাইছো স্বাধীনতা দিৱসৰ অলেখ শুভকামনা কি কথা ক'বলৈ আহিছে মই সংসাৰ ধৰ্ম পালন কৰা নাই সংসাৰ ধৰ্ম পালন নকৰাকে মই সংসাৰ কৰি আছো ইমান দিনে ঐ আগতে